হ্যালো বন্ধু, কারেন্ট আসামলৈ স্বাগতম। আজি আপোনালোকক মই এটা আপুনি নেদেখা গছ এজোপা দেখাই আছোঁ। এইজোপা গছ মন কৰক, মই মাত্ৰ ৰোপণ কৰিছোঁহে, 4-5টামান পুলি ৰোপণ কৰিছোঁ। এই চাওক, আপুনি ভাবিছে এইটো হাড়জোৰা দিয়া লতা নহয়, ইয়াৰ গুটিটো আপুনি দেখিছে এতিয়া বজাৰত উভৈনদী হৈ ওলাইছে। ইয়াৰ 600 টকা এটা কেজিত, 1 কেজি ফলৰ দাম ইয়াৰ 600 টকা। এইজোপাই হ'ল গছজোপা, নিশ্চয় আপুনি ধৰিব পৰা নাই। এইজোপা চাওক, এইজোপাই হ'ল ড্ৰেগন ফ্ৰুট, ড্ৰেগন, ইয়াৰ কেজি 600 টকা। এইবিলাক হ'ল বিদেশী বস্তু, লাহে লাহে অসমত প্ৰৱেশ কৰিছে, ই স্বাস্থ্যৰ কাৰণে বহুত ভাল। এই বিষয়ে মই আপোনালোকক পুনৰ অৱগত কৰিম। আজি মাত্ৰ মই গছজোপাহে আপোনালোকক দেখুৱাইছোঁ। চাওক, ইয়াৰ এই যিটো পাপ, এই পাপটো যদি ছিঙি পেলাইনি ৰুই দিয়া যায়, পুনৰ এজোপা গছ হ'ব। অৰ্থাৎ ইয়াত আপুনি দেখি আছে 6টা পাপ, এই 6টা পাপত 6জোপা গছ হ'ব। চাওক, কৰিবলৈ সহজ, কিন্তু এই যে বাঁহৰ খুঁটাটো দিছে, এই বাঁহৰ খুঁটাত নহ'ব। ইয়াত এটা পকী খুঁটা দি 8 ফুটমান ওখ কৰি দিব লাগিব, আৰু 8 ফুটমান ওখ কৰিলে এই গোটেই খুঁটাটোতে ই আৱৰি ধৰিব, আৰু ইয়াতে কেজি কেজি ফল লাগিব। চাওক, হেল্ল' বন্ধু, এটা নতুন বস্তু দেখুৱাবলৈ পাই মই আনন্দ অনুভৱ কৰিছোঁ, আপুনি নিশ্চয় ভাল পাব। মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। যদি নতুনকৈ আহিছে এটা লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। এইখিনিকে কৈ মোৰ ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিলোঁ। ধন্যবাদ।